চ' মই নিজৰ নেম প্লেটৰ পৰা ষ্টাৰ্ট কৰিছোঁ আজি ভিডিঅ'টো চ' য়েছ যোৱাকালি আপোনালোকে যদি দেখিছে মই আপোনালোকৰ পষ্টত দিলোঁ চ' আজি ৰাতিপুৱাই আপোনাক ক'ত ওলাই চব লাগে নাজানে বাৰু মই কৈ আছোঁ চ' আজি মোৰ ৰঙীয়া কোটৰ কেছ আছে চ' মই সেইকাৰণে ৰঙীয়া কোটলৈ গৈছোঁ আৰু ৰ'দটো বহুত বেছি চ' মই আপোনালোকৰ ব্লেজাৰটো পিন্ধিবলৈ সক্ষমে এইটো পচিবলে নহয় চ' ৰাতিপুৱা আপোনালোকে দেখিলে নেম প্লেটৰ পৰা ষ্টাৰ্ট কৰিছোঁ চ' যোৱাকালি মই এটা কমিউনিটি পষ্ট দিছিলোঁ তেওঁলোকৰ চেম্বাৰটোৰ ভাগৰ মিনি ব্লগ এটা মই আপলোড দিম বাৰু আপোনালোকে চাব এণ্ড এতিয়া আপোনালোকৰ ৰঙীয়া কোটলৈ গৈ আছোঁ এতিয়া বাজিছে 7:30 মই এতিয়া ওলাই দিছোঁ বিকজ ইয়াৰ পৰা আকৌ মই আদাৰবাৰীলৈকে যাব লাগিব এণ্ড তাৰপাছতে আপোনাৰ আকৌ ৰঙীয়ালৈ বাছ চ' মানে ৰঙীয়ালৈ অন দ্য ৱে কি বাছত উঠিছিল পাহৰি গ'ল নহয় লাষ্ট কেতিয়া কৈছিলোঁ চ' সেইটো কাৰণে আৰু মোৰ ফ্ৰেণ্ডজনী যাব মোৰ লগত চ' আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই দিয়ক এণ্ড চ' মই কিছুমান এইকেইদিন যোৱাকালি মই বহুত অভাৰ বিজি আছিলোঁ কি কৰিছিলোঁ মই আপোনালোকৰ লাষ্টত কৈ থাকিম চ' সেইটো কাৰণে মানে মই যোৱাকালি একো ভিডিঅ' বনোৱা নহ'ল ফৰ এট আই এম চৰি বাট মই আজি ভাবিলোঁ যে আজিটো মিছ নকৰোঁ এণ্ড আজি ভিডিঅ' কাৰণে বনাইছোঁ চ' চাই দিয়ক চ' এতিয়া আপোনালোকক দেখিছে ই ৰিক্সা ৰখি আছে এণ্ড মই তাত গৈ পেলাই বাছ ষ্টেণ্ডলৈকে যাম চ' ৰাতিপুৱাই মই মানে এ চি বাছখন নাপালোঁ বহুত দেৰি ৰখিলোঁ এ চি বাছত উঠিবলৈকে মোৰ ৰখি থাকিলে দেৰি হ'ব কাৰণে নৰ্মেলতে উঠিলোঁ এতিয়া গণেশগুৰিৰ পৰা উঠিছোঁ এণ্ড এয়া এতিয়া আপোনালোকৰ ৰঙীয়ালৈ যাবলৈ বাছত উঠিলোঁ আদাৰবাৰী আহি পেলাই এইলৈ ৰখি আছিলোঁ এয়া মোৰ ফ্ৰেণ্ড চ' তাই আৰু মই এতিয়া আপোনালোকৰ ৰঙীয়া যাবৰ কাৰণে বাছত উঠিলোঁ এণ্ড তাইক কিবা এটা পাতি আছিলে চ' তাইক সেইটোৱে দেখাইছোঁ চ' এতিয়া কিমান দিননো গৈ পেলাই পাওঁগৈ আপোনালোকক দেখাই থাকিম চাই থাকিব চ' এতিয়া আপোনালোকৰ ৰঙীয়া নামি আহি পালোঁ ইয়াত দেখিছে ন আপোনালোকে এইটো আপোনালোকৰ গোটেই ই ৰিক্সাবোৰ আছে চ' এতিয়া আপোনালোকৰ তাৰে কোনোবাখন ই ৰিক্সাত আমি একেবাৰে কোৰ্টলৈকে যাম চ' এতিয়া আপোনালোকৰ এইডোখৰ নমাই দিলে চ' এতিয়া আমি ইয়াতে এখন উঠি পেলাই যাম চ' এতিয়া আমি ৰঙীয়াত ই ৰিক্সাত গৈ আছোঁ কোৰ্টলৈ চ' এতিয়া আমি পামগৈ কোৰ্ট একচুৱেলি ইফালে পটককৈ পাইগৈ আমি কিমান মাহৰ পিছত আহিছোঁ লাষ্ট ডে আহিছিলোঁ জানো দুমাহমান চ' আপোনালোকৰ এতিয়া এইটো গলিতে আপোনালোকৰ লাষ্টলৈ কোৰ্টখন আছে চ' এতিয়া পামগৈ আৰু বেছি দেৰি নাই এইফালে আপুনি এনেকৈ যদি সোমাই আহিলে আপোনালোকে ডাইৰেক্টে মানে কোৰ্টখনেই দেখিব মানে সেইটো বস্তু মোৰ মনত থাকি গ'ল আৰু ৰঙীয়া আহি চ' এতিয়া আপোনাৰ মই কোৰ্টখন পাই গ'লোঁ চ' ইয়াৰ কোৰ্টখন কিন্তু মোৰ ভাল লাগে মানে সেনেকৈ আহি মোৰ কিন্তু ৰঙীয়া কোৰ্টখন ভাল লগা হৈ গৈছে চ' এতিয়া আপোনালোকৰ কোৰ্টৰ ভিতৰত আপোনাৰ সোমাম এয়া এণ্ড এতিয়া মই কৈছোঁ এনেই অকল ৰখি দে চ' তাই আপোনালোকৰ এতিয়া যাওঁ আৰু ওপৰলৈ এতিয়া কোৰ্ট ৰুমৰ ভিতৰত অভিয়াছলি নেদেখাওঁ মই বাহিৰখিনি দেখাম আৰু চ' এতিয়া আপোনালোকৰ কোৰ্টত গৈ লওঁ এণ্ড তাৰপাছত আপোনালোকৰ পিছত আকৌ কোৰ্টত চব কৰি মেলি যোৱাৰ পাছত লগ পাম কিন্তু সেইটো আমি গৈ পেলাই ৰেকৰ্ডটো চাই ল'ব লাগিব তাত লিখি দিয়ে আৰু চ' এতিয়া আপোনালোকৰ ৰঙীয়া কোৰ্টত আপোনাৰ কেছ কৰা হৈ গ'ল এতিয়া আমি কিবা এটা খাই লওঁ আমি দুজনী আৰু যিহেতু আমাৰ ক্লাইণ্টো আহিছে চ' তেওঁলোকে এনেকৈ খাই লওঁ এতিয়া দেখিছে আপুনি ৰঙীয়াতে আছোঁ আৰু আপোনালোকৰ আজি যিখিনি এক্সপিৰিয়েঞ্চ হয় সেইটো বস্তু আপোনালোকক শ্বেয়াৰ কৰিম বাৰু আজি যিহেতু মোৰ ভাগৰ এটা মেইনটেনেঞ্চ কেছ আছিলে আৰু এটা আছিলে আপোনালোকৰ কমপ্লেইন CR এটা আছিলে এটা ষ্ট্ৰীট হৰ্ণ ঘূৰোৱা এটা হেৰি আছিলে আৰু এটা আপোনালোকৰ মেইনটেনেঞ্চো আছে দুটাৰে মই কি হ'ল আপোনালোকক শ্বেয়াৰ কৰিম এণ্ড এতিয়া আপোনাৰ কিবা খাই লওঁ জেগা আছে জানো জেগা আছে চ' এতিয়া এওঁলোকৰ লগতে পৰঠাই খাই ল'লোঁ এই পৰঠা নাই খোৱা এই চাহ বিস্কুট খাইছে এণ্ড আমি তিনিজনে বাকী আমি পৰঠা খাইছোঁ ৰাতিপুৱা অহা তাৰপিছত এতিয়া আকৌ আপোনালোকৰ ঘূৰিলোঁ আৰু এতিয়া গুৱাহাটী যাবৰ কাৰণে এতিয়া আপোনালোকৰ আকৌ ই ৰিক্সাতে আহিলোঁ এণ্ড এই আপোনালোকক দেখিছেনে বাছবোৰ এনেকৈ ৰখি থাকে মানে আপোনালোকৰ আপুনি এইবোৰ গুৱাহাটীলৈ যাব চ' গুৱাহাটীলৈ যাবলৈ ৰখি থাকে বাছবোৰ চ' কোনোবাখন বাছত উঠিম আৰু এণ্ড উঠি পেলাই তাৰপিছত আপোনালোকৰ মোৰ একচুৱেলি যাবলৈ আছে হাইকোৰ্ট আৰু এই ভাগত যাবলৈ আছে আপোনালোকৰ আমিনগাঁও কোৰ্ট তাৰপাছত তাই আকৌ কাছাৰী যাব চ' এতিয়া আমি ফাৰ্ষ্টে বাছত উঠি লওঁগৈ তাৰপাছত আকৌ লগ পাম চ' আপোনাৰ এতিয়া আহি পালোঁহি ডাইৰেক্ট হাইকোৰ্টত আহি পালোঁহি ইমান বেছি গৰম পৰিছে মানে এতিয়া হাইকোৰ্ট আহিবলৈ অকণমান বহিছোঁ এণ্ড আপোনাৰ ভাগৰ এই ফাইলটো মোৰ একচুৱেলি ফাইলিং নহ'ল চ' ইয়াৰ কিছুমান ঠিক কৰিবলৈ আছে এণ্ড তাৰপিছত আপোনাৰ ভাগৰ সেয়াই এতিয়া আপোনালোকক আকৌ হাইকোৰ্টৰ পৰা যাওঁ আৰু এণ্ড যাওঁতে এই ভণ্টি লগ পাই গ'লোঁ এতিয়া আপোনালোকৰ অথনিৰ পৰা ৰঙীয়াৰ পৰা আহি মেলি এতিয়া আপোনাৰ হাইকোৰ্টৰ পৰা ওলাব লগতে ভণ্টিক লগ পালোঁ চ' তাই কৈছে কি মানে এইফালে মই নাযাওঁ কিন্তু এই লগত লেকচাৰ দিবলৈকে অকণমান দেৰি যাওঁ আৰু মোৰ ভাগৰ হাইকোৰ্টৰ কামটোও নহ'ল মানে ফাইলিং কৰিবৰ কাৰণে আছিলে কিন্তু ফাইলিং নহ'ল কাৰণ আপোনাৰ কিবা কিবি খেলি মেলি হৈ আছে চ' সেইটো কাৰণে আকৌ কালি শিকিব লাগিব ৰাতিপুৱা সেইখিনিয়ে হৈ আছে আৰু চ' এই লগত মানে মই ক'লোঁ যে তোক বোলো 59 ছেকেণ্ডৰ কিবা সুধো বুলি কয় এনেই যিটি সুধি মেলি মই থৈ দিলোঁ মানে সেইটো কাৰণে মানে ইমান চব বস্তু পাৰিম বুলিও কৈও লাভ নাই
যিখিনি পাৰোঁ সেইখিনি আৰু চ' এতিয়া আপোনালোকক মই ঘৰলৈ যাওঁ এণ্ড এইও যায় বাই কৰি বাই চ' এতিয়া আকৌ আপোনালোকৰ আকৌ বাছতে উঠিলোঁ এতিয়া ঘৰলৈ যাওঁ আৰু ফাইনেলি ঘৰ গৈ পাই লওঁগৈ এণ্ড তাৰপিছত আপোনালোকক দেখাই আছোঁ হেল্ল' গাইজ চ' মই জাষ্ট ঘৰ আহি পালোঁহি এণ্ড চ' আজি অথনি আপোনালোকক মই ক'ম বুলি কৈছিলোঁ যে আজি মেটাৰটো কি আছিলে মই পিছত ক'ম বুলি কৈছিলোঁ চ' য়েছ চ' আজি আপোনালোকৰ এটা মোৰ আছিলে মেইনটেনেঞ্চ মেটাৰ এটা আছিলে MR আৰু এটা আছিলে আপোনালোকৰ কমপ্লেইন CR আছিলে ঠিক আছে চ' মেইনটেনেঞ্চটো আপোনালোকৰ সেয়া ৱাইফৰ মেইনটেনেঞ্চ বিচাৰি পেলাই হাজবেণ্ডৰ প্ৰতি দিয়া কেছ আৰু ইটো আপোনালোকৰ ষ্ট্ৰীট হেণ্ড আপোনালোকৰ যিহেতু ৱাইফ ঘৰ মানে হাজবেণ্ডৰ ঘৰৰ পৰা গুচি আহিলে চ' সেইটো কাৰণে তেওঁ মানে আপোনালোকৰ তেওঁলোকৰ যিখিনি ষ্ট্ৰীট হৰ্ণখিনি আছে সেইখিনি আপোনালোকক ঘূৰাই বিচাৰিছে আৰু এতিয়া আপোনালোকৰ হাজবেণ্ডে কোৱা মতে তেওঁ যিমানখিনি ক্লেইম কৰিছে সেইখিনি বস্তু তেওঁ অনাই নাই বুলি কৈছে আৰু আপোনালোকৰ ৱাইফে কৈছে তেওঁ নিছে চ' সেয়াই আপোনালোকৰ সেইখিনিতে অভিয়াছলি প্ৰচিডিং চলি থাকিব সেইখিনি বস্তুতে এটা আছে আৰু আপোনালোকৰ যেনেকৈ চলি থাকিব তেনেকৈ দি থাকিম আৰু মেইনটেনেঞ্চ কেছটো আপোনালোকৰ এছএন লাইবিলিটি ৱাইফৰ পিনৰ পৰা হ'ল এতিয়া হাজবেণ্ডৰ এছএন লাইবিলিটিখিনি ফাইল কৰা হ'ব এণ্ড তাৰপিছত সেইখিনি হৈ থাকিব চ' আজি আপোনালোকৰ মিটাৰকেইটা সেইটোৱে আছিলে থেংকছ ফৰ ৱাচিং গাইজ যি মানে আপোনালোকৰ ৰাতিপুৱা বহুত বেছি কষ্ট হ'ল সেইটো আপোনালোকে দেখিছে 6টা বজাত উঠি পেলাই আপোনাৰ পূৰা মানে ভাত পানী আকৌ বনাই খাই বৈ পেলাই তাৰপিছত আপোনালোকৰ আকৌ ইয়াৰ পৰা আপোনালোক আদাবাৰীলৈ গ'লোঁ গণেশগুৰিৰ পৰা তাৰপিছত আদাবাৰীৰ পৰা আকৌ আপোনালোকৰ ৰঙিয়া বাছত এণ্ড তাৰপিছত আপোনালোকৰ ৰঙিয়াৰ পৰা আকৌ আহিলোঁ আপোনালোকৰ হাইকোৰ্টলৈকে হাইকোৰ্টৰ পৰা তাৰপিছত আপোনালোকৰ এইটো মানে ই ৰিক্সা বাছ তেনেকৈ হৈ থাকিলে হ'ল ডে বাৰু তেনেকুৱা কোনো কথা নাই কষ্টটো হ'বই কষ্ট নহ'লে আপোনালোকক কেতিয়াও ফল নাপাইছোঁ লাগিলে আপোনালোকক কিবা পাইছে বা নাপাইছে মুঠতে কাম যে শিকিবলৈ পাইছে আজিও কিছুমান নতুন বস্তু শিকিবলৈ পালোঁ চ' সেইটো কাৰণে মানে ৱৰ্থিয়ে লাগিছে আৰু এনেকুৱা একো নাই আৰু মই একচুৱেলি এনেই থাকিহে অশান্তি পাওঁ বিকজ থেংকছ ফৰ ৱাচিং গাইজ এণ্ড চ' আপোনালোকে দেখিছে মই কমিউনিটি টেবত দিছোঁ যে মই নিজৰ ভাগৰ চেপাৰ খুলি দিবলৈকে য়েছ চ' আপোনালোকে দেখিব পাৰে পিছফালে চ' সৰুকৈ নিজৰ এটা স্পেচ এটা খুলিছোঁ আপোনালোকে সকলো আহিব পাৰে যদি আপোনালোকে প্ৰব্লেম থাকে আহিব পাৰে মোৰ ওচৰলৈ এণ্ড মই তাৰ কাৰণে মিনি ব্লগ এটা যেনেকৈ সৰুকৈ যেনেকৈ ছেটআপটো কৰা হৈছে তাৰ মিনি ব্লগো আপলোড দিম এণ্ড আশা কৰোঁ আপোনালোকে সকলোৱে মোক বহুতখিনি মানে ব্লেছিংছ দিয়ে বিকজ ব্লেছিংছ মোক বহুত দৰকাৰ ইমান দিনৰ পৰা যে কষ্টখিনি কৰি আছে সেই কষ্টখিনি ফল হ'বৰ কাৰণে নিজৰ এটা কিবা এটা ছেটআপটা কৰিছোঁ সেই বস্তুটো মানে আই ৱাজ নট চিয়'ৰ কি ৱেডাৰ আই শ্বুড অপেন দিছ ওৱান অৰ নট যে নিজৰ বুলিবলৈ মই চেম্বাৰটো যে খুলিব লৈছোঁ পাৰিম যদি কিবা পাৰিম বাট দেন ভাবিলোঁ যে আজি নহ'লে কাইলৈতো কেতিয়াবা এইটো ষ্টাৰ্ট কৰিবই লাগিব চ' আজিয়ে ষ্টাৰ্ট কৰি দিওঁ মোৰ ওচৰত এতিয়া ইমান বেছি কেছেছ বা সেইটো নাই কিন্তু চ' লাহে ধীৰে এটা হোপ আৰু চ' সেইটো কাৰণে বেলেগটো মোৰ যি এইটো আছে মন আছে যিহত সেইটোতো মই ট্ৰাই কৰিয়ে থাকিম বাট টিল দেন যিটো কৰি আছোঁ সেয়া আপোনালোকৰ ভালকৈ হ'ব লাগে আৰু ইউ অল আৰ ৱেলকাম যেতিয়া আপোনালোকক বিচাৰে আহিবলৈ আপোনালোকে আহিব পাৰে আপোনালোকে মই ভালকৈ আপোনালোকৰ চেম্বাৰটো সেইখিনি দি দিম চ' থেংকছ ফৰ ৱাচিং গাইজ এণ্ড ইমানখিনি মৰম দিয়াৰ কাৰণে আৰু ইমানখিনি চোৱাৰ কাৰণে বহুত ধন্যবাদ